মোৰো স্কুলৰ পৰা ওলাই অহাৰ পিছত ঘৰ নাপাওঁতে আপোনালোকে আধা ৰাস্তাৰ পৰা ইমান মনত পৰি মোৰ একেবাৰে আপোনাৰ ওচৰলৈকে দৌৰি যাবৰ মন যায়। হয় নেকি? অঁ, সেইকাৰণে কৈছোঁ তাড়াতাড়ি বিয়াখন পাতি পেলাওঁ। এই হেপাৰ কথা চিন্তা কৰি থাকিলি আমি মৰাৰ পিছতহে লগ হ'ম কিজানি। আপুনি সোনকালে ইফালে গুচি যাওক, নহলে সি আহি পালে ডাঙৰ কথা হব। যাওয়ার আগতে টপকে এটা খাই যাওঁতে নালগে নেকি? হেই, কামৰ মুখা ঘুচাই গোটেই তিতা তিতা লাগিল মুখখান। কিনো খুঁইলো? এই মই যাওঁতে আমি সব কথা কইতেছি ওইটা আমি নে ওরে আমি খুব ভালো পাই সেইজনে পলাই আনছি কি হে আপনার লগ পাই আর আপনার কান্নকার খানাবিলাক দেখে বিরাট ভাল লাগিল আর মোর থেংক ইউ মোমাইদেউ থেংক ইউ। মই মানে মানুহবোৰক সহায় সাৰথি কৰি খুব ভাল পাওঁ, সেইকাৰণে মানুহবোৰে মোক খুব লাইক কৰে। হয়নে? আৰু মানে মোমাইদেউ মই মানে ডিচিপ্লিন কামবোৰ চ' আনডিচিপ্লিন কৰি হেষ্ট নেষ্ট কৰি কিবা কিবি কৰি দিওঁ আৰু। ভালেই কৰিছে দিয়ক, পিছে আপোনাৰ ভাল নামটো কি ন? এই মোক মানে মোমাইদেউ আপুনি বুলি নক'ব, হয়নে? আপুনি তুমি বুলি ক'লে হ'ল। ভাল নাম মানে মোমাইদেউ বেয়া নাম বুলিবলৈ বেয়া নাম মোৰ একো নাই, চ' চবে মোৰ ভালেই নাম আৰু। তুমি নহয় তই বুলিয়ে ক'ম। আৰু এটা কথা নহয়, তই যে মোৰ মামা বুলি কৈছা, তইনো কোনফালৰ পৰা মোৰ ভাগে? হেৰি নহয় মোমাইদেউ, মানে প্ৰায় প্ৰায় মানুহবোৰে মোক মানে কিছুমানে ভাগিন বুলিয়ে সম্বৰ্ধনা জনায়, কিছুমানে মোমাইদেউ বুলিয়ে সম্বৰ্ধনা জনায়, বেছিবোৰে সকলোৱে মোক ভাগিন বুলিয়েই মাতে। হয় নেকি? সেইকাৰণে আপোনাক মই মোমাইদেউ বুলি মাতিলে আপুনি মোক ভাগিন বুলি মাতিব। বঢ়িয়া কথা, পিছে ভাগিনৰ নাম? এ মোৰ নাম মানে মা বাবায়ে দিয়া আচল নাম মোৰ টেনচন, বাট মানুহবোৰে মৰামতে মোক মাতে টেনটন। চ' কথাবোৰ মই কাকো নকওঁ মেনচন মোমাইদেউ। ৰচোন ৰহ, কথা এটা সুধোঁ তোক, সেই যে ভাগিনে মাজে মাজে যে কৈ থাকা বাটছ, এইটো যোৰাবাট না আলিবাট? মোমাইদেউ সেইটো যোৱাবাটো নহয় আলিবাটো নহয়, সেইটো হৈছে মোৰ লেবেল। লেবেল মানে লেবেলতে মই শ্ব' বুলি কওঁ, মানে ইংৰাজীত কৈছোঁ আৰু। অ' এইটো মানে ইংৰাজীত লেবেল বুলি কয়? মই আজিহে বুজি লওঁ সেইটো কি লেবেল ন? হেহে মোমাইদেউ নেজানে, আজিকালি আমাৰ দেশখন একেবাৰে আমেৰিকা হৈ গৈছে। দেখা নাই নেকি ল'ৰা ছোৱালীবোৰ আজিকালি মানুহে ইংলিছ স্কুলত পঢ়ায়, সকলো কামতে ইংলিছেই লাগে, আৰু ইংৰাজীত কথা নক'লে, ইংৰাজীত এপ্লিকেশ্যন এখন নিলিখিলে একো কামেই কৰিব নোৱাৰি, মানে কম্পিউটাৰ যুগ হ'ল যে। সেইটোতো হয় আৰু, ঠিক কথা কৈছা তই। তাকেইতো মোমাইদেউ, এইবোৰ কথা ক'বলৈ গ'লে বৰ দুখৰ কথা মোমাইদেউ। মা দেউতাই বহু কষ্ট কৰি আমাক পঢ়িবলৈ কৈছিলে, কিন্তু আমিহে নপঢ়ি নুশুনি গৰু গেধা হৈ থাকিলোঁ। স্কুলৰ বাৰান্দা দেখা নাই বুলি ক'লেও ভুল নহয় মোমাইদেউ, মানে স্কুলত যাওঁ, যাই কিনে ধাননি পথাৰত লুকাই থাকোঁ, যেতিয়া স্কুলৰ ছুটি দিয়া টাইম হয়, বেল পৰে, তেতিয়া আমি ঘৰলৈ গুচি আহোঁ। গধূলি মা দেউতাই সুন্দৰকৈ পঢ়িবলৈ দিয়ে, খাবলৈ দিয়ে, আমি নপঢ়োঁ, পেটৰ বিষ হয়, মূৰৰ বিষ হয়, এইদৰে নপঢ়ি গৰু গেধা হৈ থাকিলোঁ মোমাইদেউ। পিছে এতিয়া কি কৰিব, আমিতো শিল্পী মানুহ মোমাইদেউ, কিবা কিবি কৈ অকণমান শিল্পী হ'লোঁ আৰু। এতিয়া বাহিৰত গ'লে মানুহবোৰৰ মুখত ইংলিছ কথা, বুজিছে নাই, বাট শ্ব' এইবোৰ কৈ কথা কয়। কিয়নো কয়? সেয়েহে লেবেলতে কওঁ মোমাইদেউ, বাট বাট শ্ব' শ্ব' নক'লে চলিব নোৱাৰি নহয়। এ তেৰে, তই কিন্তু কম বস্তু নহয় দেই, সেইকাৰণে মানুহটোক নাম দিছে টেণ্টন। কি কৰিব মোমাইদেউ, এইটো হৈছে আপোনালোকৰ আশীৰ্বাদ, ৰাইজৰ আশীৰ্বাদ। এটা কথা নহয় মোমাইদেউ, কিয়নো আজিকালি চহৰ নগৰত মানে ৱৰ্ল্ডত বাহিৰত ঘূৰিবলৈ হ'লে ইংৰাজী জানিব লাগিব, সেইকাৰণে আমিতো ভালকৈ ইংৰাজী নাজানোৱেই, দুই এটাটো শিকি ল'ব লাগিব, সেইকাৰণে দুই এটা শিকি লৈ মাৰি মাৰি থাকোঁ, মানুহে ভাবে ইংলিছ ক'ব পাৰে আৰু। তই ঠিক কথাই কৈছা, ইংলিছ জানিব লাগে ক'বা। তই একো চিন্তা নকৰিবি কুৰবান, তহঁতে যে মোৰ ঘৰত আছা সেইটো কথা কোনোৱে নাভাবে, তই চিন্তা কৰাৰ একো দৰকাৰ নাই। হাপাই আজি তাংক খেদাই দে। কি আখেত বুৱে, এইটো হাপাৰ ঘৰ নহয় নহয়, মোৰহে ঘৰ এইখান। আমরা যে এখানে আছি গাঁওয়ের কে কাছে কইবেন না। ইয়ে নক নক কাকো নক, একো চিন্তা করবা নালগে। আর এনে ধরনের বিপদত পড়া মানুহ মই সহায় করে বড় ভাল পাও, আর কেতাবা যদি মই উপরে যাওতে তহতে তো মোক সহায় করবা লাগব। এইবুর ইমান সর পলে হয়ে যাব। কিবা কইছা? না না কইছি, করুম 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 না কেন,
আচ্ছা বন্টি আমাক রুম কোনডা এ মোর বাপা তই মোর কিবা রুমৰ অভাৱ হোৱা বুলি ভাবছা নেকি হ'ব দে তাহতক মই মোৰ ৰুম তোকে দিম অব বন্টি বন্টি খুব খিদা লাগছে কিছু খাবার দিবে নেকি অও কিছু খাই নাই হ্যাঁ অ হ'ব দে মই দি আছো ৰখাবা আৰু তোতকে মই বয়সত সৰু হলো বুলি ইমান একেবাৰে ফন্টি ফন্টি কৰি থাকিবা নালগে দিছোন মোৰ একেবাৰে এলপি স্কুলত পঢ়া চলি আনে লাগে অব অব তেলে অহান্তিকা কমাই কমাই বন্টি কমু অ অ ৰ মই তহঁতৰ লগে চাবনে আনো ৰ কি কৰা হুপা বিয়া কৰে আনলি বিয়াৰ পিছতো এইবিলাক স্বভাৱ এৰাই নাই নে জানই তো এতিয়া আমাৰ মুদ্ৰা দোষ কি দেৱে বাপা মই আহো ৰ চাই লৈ আহো দেখ সব এই বুড়িরে পড়াবার নিগার কত অ্যাক্টিং করন নাকি ওইছে ওইছে এত অ্যাক্টিং করন না গুনা পাঁচ ওইনে ধরা পড়ে খাইছে মরবা হেই ধরা মরব না আরে আমি খুব ভালো অ্যাক্টিং করি থিয়েটারে থাকলে তো এতদিন গাড়ি কিনতে কথা র তাকে দোয়া হাই এই তো মোর ডাঙর তেরি রঙেলি নমস্কার মামিদু এইটো আকৌ সৰু তেৰি ডালিনি নমস্কাৰ অৰঙিলে কেন এটা কাম কৰচোন এই আমাৰ ৰহিলে আৰু মিঠাই কোমাতে দিছোন চিনাকি কৰি দিওঁ ইয়াক অ ৰহিলা মিঠাই এইফালে আছোন এয়া সোনকালে এইটো মোৰ মৰমৰ খুনখালি ৰহিলা নমস্কাৰ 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 আৰু এইটো যে দেখা মুটকা এইটো মোৰ একমাত্ৰ ভনী মিঠাই জান নমস্কাৰ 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 মাইদেউ আপোনাৰ কিন্তু বে সুখী পৰিয়াল দেই একেবাৰে সুন্দৰ পৰিৱেশ আৰু ভাল লাগিছে দেখি কিনো কবি আৰু এনেকৈ চলি আছো আৰু মাইদেউ এইটো কি মাল এইটো নেদেখা প্ৰাণীৰ দৰে মোৰ দৰে তল তলকৈ চাই আছে যে ই গেষ্টিক মোৰ ঘৰতে কাম কৰে গাহৰি গৰুকে দানা খোৱা কি নাম ক'লে গেষ্টিক এইটো মাৰাতক বেমাৰ চূড়ান্ত পৰ্যায়ৰ কালান্তক বেমাৰ মোৰ নোখত বেমাৰ আছে প্ৰায়বোৰ মানুহৰ কি বেমাৰ হয় বাৰু কওকচোন বাৰু পেটৰ বেমাৰ জ্বালা পৰা ভাজা পৰা বেছি খাই নহয় সেইকাৰণে পূৰপূৰকৈ পেটৰ বেমাৰটো আহে ইয়েছ ই এটা পেটত হোৱা বেমাৰ গেষ্ট্ৰিক পেটৰ পৰা আৰম্ভ কৰি জুই জ্বলোৱা গেছলৈকে একেবাৰে সকলো গেছে হাহাকাৰ কৰি দিয়ে চ' এই গেছৰ চিলিণ্ডাৰ বিচাৰি মানুহৰ অৱস্থা একেবাৰে চেপেট ইণ্ডিয়া লিমিটেড হৈ যায় আৰু মোৰ কিন্তু সেইবিলাক গেছেছ নাই দে সৰুতে গেষ্ট্ৰিক হোৱাৰ কাৰণে মোৰ নামটো গেষ্ট্ৰিক দিছে যে নহওক গেষ্ট্ৰিক নাম যেতিয়া সুন্দৰ নাম আমাৰ অসমৰ এটা বেমাৰৰ নাম হয় নহয় অতি সুন্দৰ নাম চিন্তাই কৰিব নালাগে আৰু কোরবান কই কর্পায়ে মরা ইহত বড় বিপদত পড়ি আইছে বাপা হ্যাঁ হোয়াট বিপদ আমি মরল আমি নেলে বিয়া করছি ওই মানুষ বিয়া পাতি আমেরিকা লন্ডন যায় হনুমান করবে আর তুই যে বিয়া পাতি মোর ঘর তাইলি কথা তো গিয়ে তুই বুঝা নাই বাপা কোরবানে পলুই লই আইছি ওই ই পলে এনছি না অপহরণ করে এনছি তুই হেতু কেনকে জানা ওই এই কোরবান তই এতিয়া গোয়িং ওটত মানে যা এর পাই হে তেরি হাপা কি বে করে তুই কথাটা বুঝ আমার মাত্র দুই দিন থাকবার দে এ দুই দিন নয় দুই মিনিটও থাকবে নরা ওই চোর করা তো সংবিধান মতে দণ্ডনীয় 420 পিস্তিয়াত গরু চোর আর 422 পিস্তিয়াত তিরি চোর চাই লবি ও বাপা একো নহয় দে ওই থাক ও ভাই আমরা নাকি বিপদে ফালাম না এই কি ভাই ভিনি মারিয়েছা মুদুর উপরে এতে থাকতে নরা মই পুলিশক খবর নেদার আগতে এর পাই পলা যা ওব ওব আমরা যামুগা পুলিশে খবর দেন লাগব না তুই যদি কোনোদিন এ বাবি পদে পরস সেই দিন কে বুঝবি কি বে লাগে আবার একবার ভাইবে দে এ এনুকা বিপদত মই কেতিয়াও নপরজা ইতা এর পাই আউট যা আমি না কি সর কোনে যাবে এখন যামু আর কি কোনা হানে ও কাজিরঙ্গার জায়গা আছে যা তাকাই যা নহলে বর্মাপুত্রর বালিচরত সর আছে তাকাই যা ও ফুট র ব্যাগটা নিবার দে এ বাপ ওই তার ব্যাগ লুঙ্গি হানোকে ব্যাগ করছি আছে তো ছাগালর মুটমুট বাস যা ছয় মাহ আমার নাকলি হব লই যা ওর মরা হয় এতে ওই বাপ্পা
এনে ধৰণৰ বিপদত মানুহ সহায় কৰিব লাগে হয় বিপদে এই কোট লেখা আছে কিহতে ব্যাপাতি সংঘাৰ কৰিব আৰু মই ঘৰ দিব লাগে হা আৰু এটা কথা শুন এনকে মই নহাত জাকে তাকে বাহানি দিবি নহলে তোকো গইন কৰি দিম এ হৈছে যা হৈছে থৰা হাপৰ ফসফসেনি আহাৰ পিছে ভাগিন তই নো কত থাকা মানে তোর ঘর তো নো কত কথা হইছে মু আসল ঘর মামি দ উজনি এতিয়া মই থাকু গুয়াহাটি ও হে আপনালোকৰ আখিপতাত গুয়াহাটিত এটা হৌ হুয়া মালিক হ বৰ্তমান হে ৰসুন এটা কথা কচুন তই যি কলি গুয়াহাটিত থাকং বুলি তোর পিছে হে ঘর দু নিজৰ না তাৰ ঘর ওয়া মামি দ কি কথা বু কয় গুৱাহাটীখনৰ চাৰি ভাগৰ তিনি ভাগ কা বুলি ভাবিছে মোহে ভাগিন তাৰ মানে ইমান ডাঙৰ মানুহ তোৰ চকু কেইটা কানা হৈছে নেকি কোনো ডাঙৰ মানুহ তোৰ কি দেখোন খিনি অলপমান থাকচোন তই অ দাদা আপোনাক দেখিলে কিন্তু সেনেকাই লাগে থেংক ইউ আপুনি ইমান চিম্পল থাকে থেংক ইউ ডাবল থেংক ইউ ঐ চান্দন তুমি গুৱাহাটীত কি কি আছ নো এই যে গুৱাহাটী মহানগৰীত ওখ ওখ বিল্ডিংবোৰ দেখিছে কা বুলি ভাবিছে সেইবোৰ মোহে আৰু যে বাঘ ভালুক থাকে চিৰিয়াখানাখন কোনে বনাই দিছে মইহে বনাই দিছোঁ এ তাৰকা গৃহ উমানন্দ এ কলাক্ষেত্ৰ এ বাঘেশ্বৰী এইবোৰ কোনে কৈছে মইহে কৈছোঁ সেইবোৰ মোহে আৰু যে গুৱাহাটী মহানগৰীত চলাচল কৰা বাহনবোৰ কা বুলি ভাবিছে আধাধি মোহে আৰু যে শৰাঘাটৰ ব্ৰিজখনৰ কাষতে নতুনকৈ ব্ৰিজখন বনাই আছে কোনে বনাইছে বুলি ভাবিছে সিখনৰ তৰে নেকি মোৰ আকৌ অ মামিলো এই ফেঞ্জি বজাৰ লাখটকীয়া দোকান বজাৰ বুজি আছে কা বুলি ভাবিছে ভালে হল দে এইবাৰৰ পৰা যদি কেতিয়াবা গুৱাহাটীত যা তেনেহলে তাৰ পৰা কাপোৰ কানি গিলা এনে এনে আনিম আৰু নে কি ক ভাগি চিন্তাই কৰিব নালাগে আপোনালোকে গুৱাহাটীলৈ গ'লে চব মই ফ্ৰী কৰি দিম আৰু যাবি যাবি চিন্তাই কৰিব নালাগে আৰু আপোনালোক গুৱাহাটীলৈ গ'লে য'তে ইচ্ছা ত'তে থাকিব পাৰিব তই যা য'তে ত'তে থাকিব দিছা ক'ত থাকিম ন ৰাতি হ'লে মানে গুৱাহাটীখনৰ গোটেই ফুটপাথবোৰ ফ্ৰী কৰি দিওঁ মই তাতে আপুনি য'তে ইচ্ছা ত'তে হ'ব পাৰিব আৰু অকণমান পিছতে মহবোৰে আহি গুণগুণাই হিন্দী গান গাই শুনাব মহে গান গাব আৰু ফপৰাই ধৰা কুকুৰবোৰে আহি চেলেকিব মৰমতে আৰু অকণমান পিছতে ডাঙৰ ডাঙৰ নালাৰ পৰা এন্দুৰ নিগনিবোৰ ওলাই আহিব আহি অহা যোৱা কৰি থাকিব মুঠতে আপুনি ফুটপাথত য'তে ইচ্ছা ত'তে পৰি থাকিব পাৰিব আৰু তই ইমান ডাঙৰ মানুহ অ' ৰঙিলে অ' ডালিমে এটা কাম কৰোঁ যে আমি টেনজন ভাগিনৰ ঘৰ যাব লাগিব গুৱাহাটীত পিছে আমি ক'ত খাম নো ৰাতিপুৱা মন্দিৰৰ আগত বহিলে হ'ল একেবাৰে গৰম গৰম খিচি খাবলৈ পাব আৰু দুই এটকা পইচাও পাব মানুহে দি যাব আৰু হোটেলত সোমাই গ'লে হ'ল পানীটো গোটেই ফ্ৰী সোমাই যোৱাৰ লগে লগে পানী পাই যাব ফ্ৰীতে খাব পাৰিব অ' কাকা এদিন কিবা এটা কৰি হ'লেও এখেতৰ তাতে আমি চবে যাম দে ঐ ভাগিন আমি কিন্তু খাটাং গুৱাহাটী যাই তোৰ ঘৰতে থাকিম আৰু ভৰিৰ পৰা মোৰ লগে যি যি লাগে তই উজনিৰ পৰা কেনেকে আহি এইখিনি পালি সেইটো কথা বুলি মই গম পালো কিন্তু তই নি বাপাহাৰে চলি আছা ন কেনেকে এতিয়া সৌকে চাইকেলৰ গেজ এটা আছিল সেইখন চলাই আছিলোঁ আগতে সেইখনতো আজিকালি কাষ্টমাৰ নহা হ'ল বৰ্তমান বেলেগৰ ঘৰত হাজিৰা কৰি তুয়ে পইচা পাই চলি আছোঁ আৰু হেই তই যে এনেকৈ হাজিৰা ঠিকা কৰি হ'লেও চলি আছে এনেকৈ সৎ পথেদি উপাৰ্জন কৰি অনা তেল নিমখেদি ভাত খালেও বৰ ভাল লাগে আৰু তই বৰ ভাল কাম কৰিছ কৈছে হেনে দুটুৱাধা বহুদিনেই হ'ল মাংস গোন্ধটোৱে পোৱা নাই মাজে মাজে দলনিত পানী সোমালে ৰতনীয়ে দুই এটা মাছ ধৰি পেলাই খুৱায় আৰু অঁ এনেকৈ দুখৰ মাজত দিনবোৰ পাৰ কৰিছোঁ আৰু পিছে দতুৱাদা আপোনাক কওকচোন মোৰনো আৰু কিয়ে আলো মই হ'লো বাধ্যভাৱে খাদ্য খোৱা মানুহ মই সৰু মানুহ হ'লেও কেতিয়াবা আকাশখন চোবা বৰ মন যায় আলো কিমান যে মোৰ আশা উজনিৰ পৰা অহাৰ পিছত মোৰ এটাই আশা আছিল কিবা কৰি পেলাই ভাল ডাঙৰ মানুহ এজন হোৱা ৰতনীক লগ পোৱাৰ পিছত মোৰ চব আশাই পানী হ'ল গম পাইছোঁ তই সেই প্ৰেমত পৰিয়ে তোৰ জীৱনটো পানী কৰি পেলালি
মই পিছে ইটাক লাগি কারো প্রেমত পড়া নাই হেই যিদিনাখন মনে বিচারাজনি পাম সিদিনাখনের পরে প্রেমর মজা লব পারিম আর প্রেমত পড়া পিছত আপনার রাতে টোপনি নাহিব তার হাতটা ফাঁস দিলেও বিছনাত আপনার টোপনি নাহিব আপনার দুখন ধান মরা মিলর দরে ঢেম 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 কই থাকিব ওই ইটাক লাগি মোৰ হেগিলাক অভিজ্ঞতা হোৱা নাই বাপারে যিদিনাখন হয় কিদিনাখন দেখা যাব আর কত কি হয় কিন্তু কাইদ মু হয়েছে আকো চিন্তা করবে না গিয়া আমার মায়ে মুখ তামাম নরম করে ন মাই ও মাই সাউ শুন এ কাক লৈ আইছু কাক মানে ওয়া মোর বাবা এ ওয়া তোয়া টাকা কি কইলি এ হেগিয়া নহয় মাই ভুল শুন এ আকো বুঝি না পায় না তাহান পারে নহয় এটা বাবা এগুলো আকো নহয় শুন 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 মান আলগে রহে নহয় শুন শুন কথা তু এ তো আকো বুঝি বুঝি নাপাকে আতা পারি মুসা চাউ চুন উঠ আকো আনাই নহয় কি হবু মাইন লগত আকো বুঝি বুঝি নাপাকে আতা পারে চাউ উঠুনে এই লাউড স্পিকারের বংশ ধর এ মাইরে মই সি না বাইতে বসি কে হা কাম কইছা ও বসে রে আপনা লড়াই কি কইছে একলা ভাই তাও শুন সাবি পাকয় না মায়ে গিয়াল লাগা লাগে তো শুন শুন এই কি হুন্দে লাগাছে হা আকো হুন্দে লাগা নাই ও জ্বলন্ত ভিডিও দেখার পাছত তো কইও কি লাগাইব কি বুলি ভাবছা তুই হা নহে দুটা একলা তো কাজে দেখে আছ রে মই কি না হয় মাথা বুঝছে নাকি হ্যাঁ বাতর কচু কি আগাত গেছত একেটানো বাটর কচু গাত খেস্তালু আমার অতীতের কথা গিলা খান পাহাল্লা কি অতীতের কথা ভাই কিয়া মুখ যে পলে আনছিল ঐ একলা কথা পারিবা নরিয়াই তেরে ডাক্তারে কইছে ডালিবের পেটর বেলা গেছি কাছে হিতে মোর টেনশন হইছে মি সাহাব কিনো কথা কইছা মইনো মিয়াম সাহর পেটর কিটা হমলং ইমান ডাঙর মানটো ই খসা ডাক্তার না মিশা ডাক্তার কি উল্টা পাল্টা কথা কইহি এ তেরি তো কথাটো বুঝিব নাই মই সব বুঝি পাইছো সাহাব ই ডাক্তার তো মোক পুরা ফাসা ফাসা চেষ্টা করছে ও